হে এভৰি ওৱান আই হোপ আপোনালোকে ভালে আছে এ পি এছ চি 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 ফাইনেল ৰিজাল্টৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ অফক'ৰ্চ আজি থাৰ্টি ফাৰ্ষ্ট অগষ্ট হয় এণ্ড কালি ফাৰ্ষ্ট ছেপ্টেম্বৰ টুৱেণ্টি টুৱেণ্টি টু কালি এনেকুৱা টাইমত এটা ভাল খবৰ পাব পাৰে নকওঁ যে কিবা ৰিজাল্ট আহিব বাট যোনটো তাৰিখ বে তাৰিখ চলি আছে ইমান দিনৰ পৰা সেইটো ফাইনেলি শেষ হোৱাৰ চান্স বহুত বেছি আছে এইটো এটা অফিচিয়েল অৰ্ডাৰ হয় যোনটো গুৱাহাটী হাই ক'ৰ্টৰ মই ৱেবছাইটৰ পৰা লৈছোঁ বেচিকেলি তাতে চাব পাৰে যে যোনটো বাইছ অগষ্ট টুৱেণ্টি টুৱেণ্টি টুত কোৱা হৈছিল যে যিমানটা পাৰ্টিজ আছে ইহঁতে নিজৰ আৰ্গিউমেণ্ট হেক কৰিলে এণ্ড অলম'ষ্ট গোটেইকেইটাই নিজৰ ৰিটাৰ্ণ আৰ্গুমেণ্টছকেইটাও জমা দি দিলে অকল মিষ্টাৰ ডি শইকীয়া লাৰ্ণ এডভোকেট জেনেৰেল অৱ আছাম তেওঁক কোৱা হৈছিল যে টুৱেণ্টি ফ'ৰ্থ অগষ্ট টুৱেণ্টি টুৱেণ্টি টুৰ ভিতৰত নিজৰ ৰিটাৰ্ণ আৰ্গুমেণ্টকেইটা জমাই দি দিবলৈ চ' আই হোপ সেইটোও হৈ গ'ল এতিয়ালৈকে এণ্ড অফক'ৰ্ছ আমাৰ কেচটোৰ লাষ্ট লাষ্ট ফেজত আহি পালোঁ আমি এণ্ড বহুত জলদি ৰিজাল্ট অহাৰ সম্ভাৱনা আছে চ' এনেকুৱা ষ্টেজত আপোনালোকে এতিয়া বহুত পেচেঞ্চ মেইনটেইন কৰক আৰু হেপী থাকক যে ৰিজাল্ট বহুত জল্ডি আহিব চ' ইয়াৰ পৰা মই দুটা পচিবল আউটকাম চাব পাৰোঁ দুটা আউটকাম এইকাৰণে কৈছোঁ বিকজ কালি কি হ'ব এইটো একো গেৰেণ্টি নাই এটা পচিবল আউটকাম এইটো হয় যে কালি হাই ক'ৰ্টে এ পি এছ চিক অৰ্ডাৰ দিব যে ৰিজাল্ট ডিক্লেয়াৰ কৰি দিবলৈ উইথ আৰু উইদাউট লেংগুৱেজ পেপাৰ আৰু যদি এনেকুৱা হয় তেন্তে ৰিজাল্ট মাই গেট ডিক্লেয়াৰ উইদিন নেক্সট টু টু থ্ৰী ডেইজ মেক্সিমাম থ্ৰী ডেজ লাগিব চ' অলডো এইটো একো অফিচিয়েল চ'ৰ্চৰ পৰা লোৱা হোৱা নাই আন অফিচিয়েল চ'ৰ্চৰ পৰাই সেয়া হয় আৰু এইটো স্পেকুলেশ্যনে হয় বাট এইটো হোৱাৰ চান্স বহুত বেছি কম আছে বিকজ কিছুমান এডভকেটে এইটোও কৈছে যে যোনটো ফাৰ্ষ্ট ছেপ্টেম্বৰৰ ডেটটো লোৱা হ'ল সেইটো একচুৱেলি লৰ্ডশ্বিপে নিজৰ কোৱাইৰ কাৰণে লোৱা হৈছে অফক'ৰ্ছ ইমান দীঘল এটা আৰ্গুমেণ্ট হ'ল এণ্ড গোটেই প্ৰচেছটোত বহুত ডাউটছ হ'ব পাৰে বহুত কুৱাৰীজ হ'ব পাৰে আৰু সেইটোৰ কাৰণে লৰ্ডশ্বিপে ম'ষ্ট প্ৰব্লি কালিৰ ডেটটো লৈছে যদি তেনেকুৱা হয় তেন্তে যোনটো জাজমেণ্টটো হয় নিয়েৰলি টু উইক্সৰ কাৰণে ৰিজাৰ্ভ কৰা হয় আৰু সেই টু উইক্সত আকৌ ভালকৈ চাই মেলি ফাইনেল জাজমেণ্ট এটা দিয়া হয় ছ' আফটাৰ টু উইক্স হ'ব পাৰে যে ৰিজাল্টটো বা জাজমেণ্টটো কিবা এটা প্ৰপাৰ হিয়াৰিঙত হ'ব বা কেতিয়াবা ডাইৰেক্টলি অনলাইন আপডেট কৰি দিয়ে বাই কাউন্সিলিং উইথ দ্য এডভকেটছ উইচ আৰ ইনভলভ ইন দিছ কেছ চ' তেনেকৈ হ'লে আমি ধৰিব পাৰোঁ যে এৰাউণ্ড ফৰ্টিন টু ফিফটিনৰ ভিতৰত ৰিজাল্টটো আহি যাব পাৰে ছ' এতিয়া দুটা টাইপ অফ ষ্টুডেণ্ট যোনবোৰ প্ৰিপেয়াৰ কৰি আছে আৰু যোনে ৰখি আছে ৰিজাল্টৰ কাৰণে ইহঁতে কি কৰিব লাগে যোনবোৰ ষ্টুডেণ্টছ অলৰেডি প্ৰিপেয়াৰ কৰি আছে আই থিংক এতিয়া টাইম আহিছে য'ত পিছ আপ কৰিব লাগিব মই অলৰেডি ফ'ৰ টু ফাইভ মান্থৰ এটা প্ৰিলিমছৰ ষ্ট্ৰেটেজি ভিডিঅ' বনাইছোঁ সেইটো আপোনাক মই ডেছক্ৰিপশ্যন বক্সত লিংক কৰি দিম সেইটো চাব পাৰে পঢ়া ষ্টাৰ্ট কৰক আৰু ভালকৈ কৰক চি চি এট প্ৰেক্টিচ কৰক এণ্ড যোনবোৰ ষ্টুডেণ্টছে ইমান মাহৰ পৰা পেচেণ্টলি ৱেইট কৰি আছে আপোনালোকে আৰু অলপ ধৈৰ্য ৰাখক বহুত জল্ডি ৰিজাল্ট আহিব এণ্ড আপোনালোকৰ ভিতৰৰ পৰাই কোনোবা নে কোনোবাই চিভিল ছাৰ্ভেণ্ট হ'ব চ' বাকী যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব